নমস্কাৰ বন্ধু সকল, কি খবৰ আপোনালোকৰ? মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু আপুনি দেখিছেনে কলেজত কি কৰিছে, মুঠতে মই বস্তু ভৰাওঁ, তাই উলিয়াই সেইটোৱে কৰি থাকে। এতিয়া কি কৰি আছা, কি কৰিছা, কৈ দিয়াচোন কি কৰিছা, কৈ দিয়া। হেপী বাৰ্থডে কৈছা? অঁ, আৰু হাই কৈ দিয়াচোন, হাই কৈ দিয়া, হাই কৈ দিয়া চবকে। আৰু আজি আপোনালোকক এযোৰ ধুনীয়া চাদৰ মেখেলা দেখাম দেই মই। মোৰ ভিডিঅ'ত আপোনালোকে বেছিকৈ চাদৰ মেখেলা ডিজাইনবিলাক চাই ভাল পায় ন, মই মানে গম পাইছোঁ আৰু ভিডিঅ' ভিউ চাই। আৰু বহুতে ইমান ধুনীয়া ধুনীয়াকৈ মোক কমেণ্ট কৰিছে, তেওঁলোকক বহুত বেছি ধন্যবাদ থাকিল। আৰু মই দেখাম আপোনালোকক কাপোৰযোৰ, ইয়াত ৱাল লগত ভৰাই থৈছোঁ, উলিয়াওঁ কাপোৰযোৰ আৰু কাপোৰযোৰ উলিয়ালোঁ। এযোৰ কাপোৰযোৰ একদম 310 টকা পৰিছে এই কাপোৰযোৰ, কমপ্লিট কাপোৰযোৰ মানে যিখিনি বস্তু লগাইছোঁ 310 টকাত মানে কাপোৰযোৰ হৈ গৈছে। চিলোৱা মেলাখিনিতো মই নিজেই কৰিছোঁ, সেইখিনি ধৰা নাই আৰু, কিন্তু কাপোৰযোৰত খৰচ মুঠতে 310 টকা পৰিছে। আৰু ইমান কম দামী কাপোৰযোৰ ইমান ধুনীয়া লাগিছে, আপোনালোকক দেখাবতো লাগিবই। আৰু মই আজি কাপোৰযোৰ পিন্ধি এফালে যাম বুলি ভাবিছোঁ, সেয়াও দেখাম, চব আপোনালোকক দেখাম আজি। কাপোৰযোৰ প্ৰথমতে বেক কেমেৰা কৰি দেখাই লৈছোঁ দেই আপোনালোকক ৰ'ব। আৰু কাপোৰযোৰ এযোৰ হৈছে এখন মেখেলাখন, আৰু মই কেনেকৈ বনাইছিলোঁ ভিডিঅ' অকণমান অকণমান কৰি থৈছিলোঁ আপোনালোকক, সেয়া ভিডিঅ' মই ইয়াৰ এই ভিডিঅ'টোতে লগাই মানে এড কৰি দিম, আৰু চাব পাৰিব তেতিয়া জানিব আৰু ভালকৈ। দহিখিনি দেখিছেনে, দহি সূতাটো কি সূতা আপোনাক বহুতে সোধে মোক, এইটো হৈছে বৰ্ণালী পাটৰ সূতা দেই দহি সূতাটো। এটা এটা মণি দি দিছোঁ কাপোৰযোৰ অকণমান দেখিবলৈ হেভি হৈ পৰক বুলিয়ে, ৰ'দ পৰিছে আচলতে আমাৰ ৰুমত একদম এই খিৰিকেদি বৰ ধুনীয়াকৈ ৰ'দ পৰি থাকে, ঠাণ্ডা দিনত ভাল আৰু গৰম দিনত বেয়া হয়। ৰ'ব ভালকৈ দেখাই দিওঁ কাপোৰযোৰ, আৰু এইকেইটা চাওকচোন, এনেকৈ উৎপাত নহয় মানে, পঢ়িবলৈ দিছোঁ তাক, স্কুলত ইমান এছাইনমেণ্ট দিছে কিন্তু সি কৰি আছে এয়া ভনীয়েকৰ লগত। পঢ়ি আছা, এনেকৈ পঢ়ি আছা, আৰু কোনে কি কৰি আছা তুমি, হা তপ। আৰু এইযোৰ হৈছে কাপোৰযোৰ, মই সম্পূৰ্ণ কাপোৰযোৰ আপোনালোকক পিন্ধি পেলাই দেখাই দিম, তেতিয়াহে গম পাব কাপোৰযোৰ কেনেকুৱা লাগিছে, কমেণ্ট কৰি জনাব। এযোৰ যে নামঘৰলৈও পিন্ধি যাব পৰা হ'ব, য'তে ত'তে পিন্ধিব পৰা হ'ব কাপোৰযোৰ। আৰু ইয়াৰ লগত ব্লাউজ পিচ মানে ব্লাউজ পিচ নোলায়, কিন্তু মই এনেকুৱা ৰঙৰ ব্লাউজ এটা আছে সেইটো লগতে পিন্ধিম। প্ৰতিশ্ৰুতি ঢেৰ বাঢ়িছে, সেইখিনি লগাই ল'ব পৰা হ'ব। এইখন এইখন আছিলে এখন মেখেলা, মই ভিডিঅ'টো দেখাই দিম বাৰু আপোনালোকক, তেতিয়া গম পাই যাব। আৰু লগতে বস্তু কেইটামান দেখাই দিওঁ আপোনালোকৰ সুবিধা হ'বৰ কাৰণেহে আচলতে মই বস্তুবিলাক দেখাওঁ দেই, বহুতে সোধে মই কাপোৰ ক'ৰ পৰা আনিছোঁ, মানে সোধে, সেইকাৰণে দেখাই দিবলৈ বিচাৰিছোঁ। অৰ্গেঞ্জাত এখন শাৰী আনিছিলোঁ, এইখন আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, মই ডিটেইলছ চব দি দিম আপোনালোকৰ ডেছক্ৰিপশ্যনত। আৰু এই শাৰীখনৰ কালাৰটো যে ইমানেই ধুনীয়া নহয়, এইখন ধৰিব পাইছেনে। আৰু কোনোবাই ঘৰতে সুধিছিলে কাপোৰটো পিছল নেকি, কাপোৰটো পিছল পিছলো নহয়, চফ্ট নুনি টাইপৰ হয় কাপোৰটো, কিন্তু গৰমত পিন্ধিব পৰা হ'ব কাপোৰটো। লগত দিছে ব্লাউজৰ পিছ, সেইটো ছেম দিছে ব্লাউজৰ কাপোৰটো। আৰু মই সেয়া চাদৰ মেখেলা বনাবলৈকে আনিছোঁ, লগত আনিছোঁ এয়া এব্লিক, ওচৰৰ বৌ এজনী আনিছে আচলতে, চাদৰ মেখেলা বনাই দিব লাগিব বৌ, বৌ বনাব ময়ো বনাম বাৰু। এইখিনি এব্লিক আনিছোঁ, চাৰিটা আছে, চাৰিটা আছে, ছোৱালীয়ে দেখাই দিছে। আৰু জুৱেলাৰী এটা এদিন ফেচবুক চাই থাকোঁতে পচন্দ হ'ল, অৰ্ডাৰ দিছিলোঁ, চব ধুনীয়া আহিছে এইটো। এইবোৰ মই পিন্ধিলে আপোনালোকে দেখিবই বাৰু, ভালকৈ দেখাই দিম, এইটো দেখিছেনে। আৰু মই যে আগৰ ভিডিঅ'ত দেখাইছিলোঁ এখন বগা শাৰী আনিছিলোঁ অৰ্গেঞ্জাৰ, সেই শাৰীখনত মানে চাদৰ মেখেলা বনাবৰ কাৰণে মই লগত আৰু এইকেইটা এব্লিক আনিছোঁ দেই, এইকেইটা এব্লিক আনিছোঁ, চব এব্লিকেইটা বৰ ধুনীয়া, এপাহ এপাহকৈ লগাই দিব পৰা হ'ব, এনেকৈ ষ্টোন আছে মাজত, এইকেইটা আনিছোঁ। ইয়াত কিমান পিচ আছে কৈ দিছোঁ ৰ'ব দেই, 1 পিচ, 2 পিচ, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12,
ঊনৈছ বিছ একৈছ বাইছ তেইছ চৌবিছ পঁচিছ চৌব্বিছ সাতাইছ আঠাইছ এনেকুৱা আঠাইছ পাহ আছে। আঠাইছ পাহ মানে ধুনীয়াকৈ বুটা চিষ্টেমত মেখেলাত বা চাদৰত লগাব পৰা হ'ব। ইয়াত আঠাইছ পাহে আছে অকল। দুশ কিমান টকা লৈছে আৰু শাড়ীখন দিয়াচোন মেম। আৰু শাড়ীখন এইখন এখন শাড়ী মানে বৌজনী ভাগৰ মই কৈছোঁ ভিডিঅ'ত বৌয়ে শাড়ীখন মুগা ৰঙৰ দিছে দেখিছোঁ এইটো পালে। আচলতে কি হয় মই যিবিলাক কাপোৰ বনাওঁ সেই কাপোৰখিনি বহুত কম খৰচত এযোৰ বহুত ধুনীয়া কাপোৰ বনাওঁ আপোনালোকক। সেইকাৰণে ভিডিঅ' টিপছবিলাক দিওঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক, আৰু আপোনালোকৰ লগতে বহুতো সহায় হ'ব ন। আৰু যিসকল মলিখীয়া বোৱাৰী হয় বা গাভৰু ছোৱালী হয় তেওঁলোকেতো এযোৰ বহুত ধুনীয়া কাপোৰ পিন্ধিবলৈ বিচাৰে কিবা কেইজনত, ময়ো তেনেকৈ বিচাৰোঁ। আৰু সেইমতে মই নিজলৈ এযোৰ হেভি কাপোৰ লোৱাতকৈ এযোৰ বনাই লওঁ কাপোৰ। এইখন শাড়ীত এই বগা এপ্লিকখিনি লগোৱা হ'ব চাওকচোন, এইখিনি যে এই এইটো ষ্টাইলত এনেকৈ লগোৱা হ'ব। আৰু যিহেতু মুগা ৰঙৰ হেৰি এইটো টচৰ গোটেই লাগিছে একদম দেখিবলৈ। শাড়ীখন কোমল হয় কিন্তু দেখিবলৈ ভাল লাগিছে। এইটো টাইপত এনেকৈ লগাই লৈ বনোৱা হ'ব। আপোনালোকক সব মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে যদি অৰ্ডাৰ কৰে অৰ্ডাৰ কৰিব পাৰিব। আৰু এতিয়া এফালে যাম বুলি যে কৈছোঁ, দেহা টিউশ্যন যাব, দেহাৰ লগতে ময়ো যাম এফালে। আপোনালোকক ভিডিঅ'টো দেখাই থাকিম, চাই থাকিব খালি। আৰু কাপোৰযোৰ এইযোৰ দেই মই এবাৰ পিন্ধি দেখাইলোঁ। আচলতে মই আপোনালোকক গাঁও ফুৰিবলৈ যাম বুলি যে কৈছিলোঁ, যোৱা নহ'লে আছোঁ যাম মানে, কিন্তু এইযোৰ পিন্ধি য'ত যাম বুলি ভাবিছিলোঁ তালৈ আজি নাযাওঁ। কিন্তু কাপোৰযোৰ মই পিন্ধি আপোনালোকক দেখাই দিছোঁ কেনেকুৱা লাগিছে। আৰু কেমেৰাত লাগিছেনে কলিজা লৰাই আছে এযোৰ, ভালকৈ মই ভিডিঅ' এটা কৰি থৈছোঁ সেইটো দেখাই দিম দেই কেনেকুৱা লাগিছে ক'ব আপোনালোকে। তিনিশ দহ টকীয়া কাপোৰ এযোৰ, খালি মই দহিটো বৰ ধুনীয়াকৈ পাতি দিছোঁ চাওকচোন। এই এইটো দহিটো এটা এটা হোৱাইট কালাৰ মণি লগাই পাতি দিছোঁ। এযোৰ কাপোৰ মানে নামঘৰতো পিন্ধি যাব পাৰিব, ধৰক ওলাই মেলিও অকণমান যাবলৈ হয়, কিন্তু এনেই তিনিশ দহ টকীয়া কাপোৰযোৰ জানো ইমান ধুনীয়া লাগে। এইকেইযোৰ কিন্তু বহুত ধুনীয়া আছে আৰু ইয়াৰে পাৰি আছে, সেইখিনি মই ব্লাউজত চিলাম বুলি ভাবি আছোঁ। এনেকুৱা পাৰি আছে ব্লাউজত লগাই পেলাই মানে হোৱাইট হ'লেও বা এইটো কালাৰ ব্লাউজ হ'লেও পিন্ধিম। এইটো মই বেলেগ কাপোৰৰ ব্লাউজ, এইটোকে পিন্ধি দেখাই দিছোঁ অকণমান মিলিছে কাৰণে। যোনে দুষ্ট কৰি আছে তলতে বহি আছে তাই। আৰু আজি গিফ্ট পালোঁ চাওকচোন, আঠটা কইনছ পাইছোঁ, দহ গ্ৰাম পাইছোঁ। দুটা মানে এতিয়া দিব বুলি কৈছে কিন্তু আঠটা আগতীয়াকৈ দিলে, ৰাতিপুৱাই দিলেহি, দেখুওৱা নাছিলোঁ আৰু আপোনালোকক। এইকেইটা আঠটা আছে, দহ গ্ৰাম আছে, মানে আৰু দুটা দিবলৈ আছে নহয়, দহ গ্ৰাম হ'ব আৰু। এইটো দিছে চিমেণ্টৰ ফালৰ পৰা, মই দেখাই দিছোঁ ৰ'ব। এইকেইটা যে অমৃত চিমেণ্টৰ পৰা দিছে কইন্সকেইটা, এইকেইটা কলিজা কলিজা শুই উঠিছে হয়নে দেখা গুনু। আৰু কাপোৰযোৰ কেনেকৈ বনালোঁ দেখাই দিম বুলি কৈছিলোঁ নহয় আপোনালোকক। আৰু এতিয়া চাওকচোন এইখন মেখেলা হয় দেখিছেনে, মেখেলাখনত ওপৰত তিনিটা পাৰি আছে মাজডোখৰ এনেকুৱা, আৰু এইটো ওপৰতো তিনিটা পাৰি, মুঠতে টোটেল ছটা পাৰি আছে। চাদৰ এখনত মানে ছটা পাৰি থাকিলেও মানে বহুত বহল ন মেখেলাখন, ছটা পাৰি বাঢ়িয়ে যাবগৈ। আৰু এইখন হৈছে মাজকণ মেখেলাখনৰ, এই মাজকণ দিম মই মেখেলাখনৰ এটা তলত দিম আৰু চাদৰখনৰ আগটোত দিম। এইযোৰ হৈছে এটা বগা প্লেন চিট, 150 লয় কাপোৰবিলাকত সেইযোৰ কাপোৰ। আৰু প্ৰথমতে মই প্ৰতিখিনি এনেকৈ এক্সট্ৰাকৈ কাটি ল'লোঁ দেখিছেনে, আৰু এতিয়া চিলাই ল'ম। চিলাই লোৱা ভিডিঅ'টো আচলতে কৰা নহ'লে বনাই আছোঁ, বগাৰে বগাই ফুল কৰিছোঁ কাপোৰযোৰত, এইটো আঠালি পেলাই বনাইছোঁ। আৰু ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ, আপোনালোকক ঢেৰ কাপোৰ দেখাবলৈ আছে, খালি কাপোৰখিনি কমপ্লিট হোৱা নাই কাৰণে আপোনালোকক দেখাব পৰা নাই। দেখাম আৰু মই এযোৰ বনাই আছো, এযোৰ সোনকালে হ'ব কাৰণ এপ্লিকখিনি লগোৱাহে বেছি কাম নাই। আৰু এইখন চাদৰখন, চাদৰখনত দহি পাতিবলৈ আছে। আৰু কাপোৰযোৰ ফুল ভিডিঅ' আপোনালোকক দিমেই চাই থাকিব খালি মোৰ ভিডিঅ'বিলাক, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ লগতে আন এজনৰো সহায় হয় মোৰ ভিডিঅ'টোৰ পৰা। আৰু আজিলৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক সকলোকে মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ থাকিল।